বান আঁতৰিল কিন্তু বন্যাত্যৰ দুখ দুৰ্দশাহে আঁতৰা নাই। মই বৰ্তমান উপস্থিত আছোঁ তেজপুৰৰ কলিবাৰীত আৰু এইসকল বন্যাত্যই আজিও তেওঁলোকে নিজৰ ঘৰলৈ যাব পৰা নাই। যি ৰাস্তাতে তেওঁলোকে অস্থায়ী এনেদৰে তম্বুঘৰ সাজি তেওঁলোক আছিল আৰু বৰ্তমানেও এই মুহূৰ্তলৈকে তেওঁলোক তেনেদৰে আছে। মই পুনৰ তেওঁলোকৰ কাষলৈ আহিম আৰু জিলা প্ৰশাসনৰ ফালৰ পৰা তেওঁলোকক কি সহায় আগবঢ়াইছে সেই সম্পৰ্কে মই জানিব বিচাৰিম। বিশেষকৈ শিশু খাদ্য ৰিলিফ আৰু পশু খাদ্য তেওঁলোকে পাইছে নে নাই, কি কি পাইছে এতিয়ালৈকে? আমাকতো আমাৰ যি ইয়াৰ হেৰি আমাৰ প্ৰশাসনে খালি হেৰি দিছে, চাউল 2.5 কেজিমান, দালি 1 পোৱামান, এনেকে আলু 1 কেজিমান দিছে। সেইখিনি হৈছে জানো, ক'ত হ'ব ন, 2000 বস্তুহে দিছে আমাক, 2000 বস্তু দিছে। হয়, আৰু বাকী কি পাইছে, শিশু খাদ্য কিবা পাইছে নাই? এনে আহিছে মানুহ, আহিছে টাউনৰ মানুহ, পোৱালীক বিস্কুট এনেকে মিঠাই চিঠাই অলপ চলপ এনেকে দিছে। ব্যক্তি বিশেষ আহি দিছে, প্ৰশাসনৰ ফালৰ পৰা দিয়া নাই? নাই দিয়া। আৰু পশু খাদ্য কি দিছে? পশু খাদ্য এই দানা দিছে 2 কেজি, 2 কেজি দানা। হয়, তাৰ ওপৰত দিয়া নাই দিয়া। এয়া হৈছে এজন বনাত্যৰ ভাষ্য আৰু আমি দেখুৱাইছোঁ পৰিৱেশটো। এয়া হৈছে তেজপুৰ কলিবাৰী বিষ্ণুসভা সমন্বয় ক্ষেত্ৰ সমীপৰ যি ওখ স্থানত এনেদৰে বান আহিলে প্ৰতি বছৰে এই স্থানীয় লোকসকলে তেওঁলোকে ইয়াতেই এনেদৰে থাকে। মই এগৰাকী মাতৃক দেখা পাইছোঁ, যিহেতু কোলাত এটি কেঁচু আছে। শিশু খাদ্য দিছে নে নাই প্ৰশাসনক? নাই দিয়া, একো দিয়া নাই। নাই, পোৱালীৰ একো দিয়া নাই, খালি বিস্কুট। বিস্কুট দিছে, বিস্কুট কোনে দিছে, প্ৰশাসনে দিছে? মানে টাউনৰ মানুহবিলাক, টাউনৰ মানুহে দিছে, প্ৰশাসনৰ ফালৰ পৰা একোৱেই দিয়া নাই। কি খুৱাইছে শিশুক? আৰু আছে বহুত লোক, বিভিন্নজন আছে, মই প্ৰতিক্ৰিয়া ল'ম, দেখুৱাইছোঁ। এই মুহূৰ্তত বান আঁতৰিছে যদিও তেওঁলোকৰ পৰা বিভীষিকা আঁতৰা নাই আৰু এই মুহূৰ্তলৈকে জিলা প্ৰশাসনে তেওঁলোকক কি দিছে সেয়া আমি জানিব পাৰিছোঁ। মাত্ৰ 2.5 কেজি চাউল দালি আৰু 2 কেজি পশু খাদ্যৰ নামত দানা যোগান ধৰিছে, তাৰ বিপৰীতে কিন্তু শিশু খাদ্য একো যোগান ধৰা নাই। দাদা, আপুনি ইয়াতে আছে, কি কি পাইছে? মইতো একো পোৱা নাই, একোৱেই পোৱা নাই। নাই, পশু খাদ্য, শিশু খাদ্য, ৰিলিফ নাই পোৱা, খালি চৰকাৰে দিয়া চাউলটোহে পাইছোঁ, এই কি কয় কণ্ট্ৰলৰ চাউলটো পাইছোঁ, সেই চাউলটো, সেই চাউলটো, ৰিলিফৰ নামত খালি একো নাই, একো নাই। হয়, ঢাক ঢোল বজাইছে ঠিকেই, কিন্তু এইসকল বনাত্যই প্ৰকৃততে কি পাইছে সেয়া আমি এক বাস্তৱ ছবি দেখুৱাইছোঁ। আৰু আপোনাৰ ওচৰলৈ পুনৰবাৰ আহিছোঁ, যিহেতু আপুনি উল্লেখ কৰিছে 2 কেজি মাত্ৰ পশু খাদ্য দিছে আৰু এগৰাকী মাতৃয়ে উল্লেখ কৰিছে শিশু খাদ্য যোগান ধৰা নাই, এনেদৰে চলিবলৈতো কষ্ট হৈছে আপোনালোকৰ? কষ্ট হৈছে, বহুত কষ্ট হৈছে আমাৰ ইয়াত, আৰু পোৱালি জোৱালী লৈ থাকিবলৈ বহুত কষ্ট হৈছে, আৰু পোৱালি জোৱালী টাইমত খানা পিনা নাপায়, আৰু এই মাজতে হাতী আহিল, হাতী তম্বু ভাঙি দিলে, বহুত কষ্টত থাকিবলগীয়া হৈছে, ৰাতিটো মন্দিৰত কটাবলগীয়া হৈছে। হয়, কোলাই পাইছে নধৰা হৈছে এইসকল বনাত্যৰ আৰু কেমেৰা সহযোগে দেখুৱাইছে এই পৰিৱেশটো। এতিয়াও পথৰ দাঁতিত বৃহৎ সংখ্যক লোক এনেদৰে আছে, কাৰণ তেওঁলোকৰ যি আপোন ঘৰখন সেয়া এতিয়াও পানীৰ তলতে আছে, পানী শুকোৱা নাই, আৰু এনেদৰে তম্বু তৰি এইসকল বনাত্যই তেওঁলোকে থাকিবলগীয়া হৈছে। বাইদেউ, মই আপোনাৰ ওচৰলৈ আহিছোঁ, প্ৰশাসনৰ ফালৰ পৰা কি কি দিছে আপোনালোকক এতিয়ালৈকে? আমাক চৰকাৰে খালি চাউল আৰু কিমান পাইছে, চাউল দিছে 5 কেজিমান, চাউল 5 কেজি পাইছে, দালি 1/2 কেজি, দালি 1/2 কেজি, আৰু বেলেগ শিশু খাদ্য কিবা বেলেগ, নিমখ এপেকেট দিছে, কিমানখিনি? হয়, এয়াই হৈছে বাস্তৱ ছবি। আৰু এনেদৰে এইসকল বনাত্যই তেওঁলোকে উল্লেখ কৰিছে যে সামান্য পৰিমাণৰ তেওঁলোকক খাদ্য সামগ্ৰী যোগান ধৰা হৈছে আৰু এটা পৰিয়ালৰ পশুধনৰ বিপৰীতে তেওঁলোকক যোগান ধৰা হৈছে 2 কেজিকৈ দানা, বিপৰীতে কিন্তু শিশু খাদ্য এই মুহূৰ্তলৈকে যোগান নধৰাৰ অভিযোগ উত্থাপিত হৈছে। আৰু এনেদৰে দেখা গৈছে এতিয়া তেজপুৰৰ এইসকল যি বানাক্ৰান্ত অৰ্থাৎ যি বন্যাত্য, তেওঁলোকৰ কিন্তু দুখ এতিয়া কোলাই পিছে নধৰা পৰিলক্ষিত হৈছে।